Ayo sendiri. হাই ভালনে? ভালনে? খুব ভাল, ভাল লাগিছে দেই তোমাৰ গগৈদেউ, খুব ভাল লাগিছে আজি আপোনাৰ কাৰণে আহিব পাৰিলোঁ। আপোনাৰ গাঁওখনৰ নামটো ক'ব নেকি বাৰু? ৰঙতি নহয়, হয় হয় হয়, বহুত ভাল লাগিছে দেই, বহুত ভাল লাগিছে, হয় ভাল লাগিছে বহুত। আহক ¿Ah?
নমস্কার নমস্কার নমস্কার, বড় ভাল লাগিছে, ভাল লাগে ও আগে হয় নমস্কার দে, খুব ভাল লাগিছে, মানে অসমীয়া সংস্কৃতিৰ, অসমীয়া সংস্কৃতিৰ কি ভাল লাগিছে, তুলনী বিয়া সেইটোতো আজিকালি আৰু বহু হেৰি অলপ হেৰাই গৈছে, কিন্তু গাঁৱতে আচলতে পুৰা বিশুদ্ধ ৰূপত এতিয়াও আছে। ইমান ডাঙৰ কথা, আপোনালোকে আজো ককাৰ শ শ হাজাৰ হাজাৰ বছৰৰ ৰীতি নীতিবিলাক আপোনালোকে জীয়াই ৰাখিছে, সেইটো কাৰণে আহিছো চাবলৈ। দেই বহুত ভাল লাগিলে, আপোনালোকক বহুত ধন্যবাদ, এনেকৈ অসমীয়া কৃষ্টিবোৰ জীয়াই ৰাখক। যিসকলে আৰু যত্ন নলয় তেওঁলোকে হেৰি নলয়, কিন্তু আপোনালোকৰ ব্যক্তিয়ে হয় হয় এতিয়া এইফালে কিবা ফ্ৰাই কৰি আছে, হয় হয় মাছ ফ্ৰাই হৈ আছে ন, কিমান কেজি মাছ আজি অনা হ'ল? হয় হয় এক কুইণ্টেল বিশ কেজি না, হয় বৰ ধুনীয়া লাগিছে, বৰ ধুনীয়া লাগিছে। সকলোকে নমস্কাৰ, বিহুৰ পলমকৈ হলেও ওলগ জনালো, বৰ ভাল লাগিলে। আৰু আমাৰ জয়ৰাম খঙীয়া ককাইদেউ ভুলৰ আটাইতকৈ মানে আৰু জীৱন্ত একদম কিংবদন্তী, পৃথিৱীত এতিয়া এজনেই ঢোলৰ জীৱন্ত কিংবদন্তী আছে, ককাইদেউৰ কাৰণে আজি দেখিবলৈ পালো আমাৰ যদুমণি গগৈ ডাঙৰীয়া, বৰ ভাল লাগিলে, ইমান ভাল লাগিলে, আকৌ হয়তো কেতিয়াবা জীৱনত বিশ বছৰ চল্লিশ বছৰ পাছত লগ পাম, কিন্তু আপোনালোকৰ এই বিয়াখন গোটেই পৃথিৱীয়ে চাব, গোটেই পৃথিৱীয়ে চাব, আমাৰ চেনেল আমেৰিকাটো চাই, কাৰণ আমি খুব ইংলিছত তাৰ বৰ্ণনা এটা কৰো, গোটেই বৰ্ণনাটো ইংৰাজীত কৰিম, সেইকাৰণে অসমীয়াটো হেৰি কৰিব, হয় কাইলৈ ৰাতিপুৱাই চাবলৈ পাব, আজি ৰাতিয়ে পাব আৰু, দেই হয় হয় আহিছো দেই, ঘৰ দূৰত অলপ, চাওঁ চাওঁ নেকি।
বৰ ভাল লাগিলে দেই, ধন্যবাদ। ভাল লাগিলে। আইছো দেই, ধন্যবাদ দেই, বহুত শুভেচ্ছা জনাইছো আপোনালোক সকলোলে। হয়, তুমি উঠি দিয়া, তোমাৰ ফটো এখন লওঁ। ইয়ালে আহা, ইয়াতে আহা, তেওঁলোক থাকিব ন গোটেইবিলাক, তোমালোক যোৱা। তুমি কি নাম, কি নাম তোমাৰ নামটো কি? হয় হয় হয়, এতিয়া তোমাৰ নামটো কোৱা আমাক। চাই থাকা, হাই, তোমালোকে এফালে চাই থাকা, ফটো ফটো এফালে চাই থাকা। আহিছে দেই, বহুত ধন্যবাদ দেই, বাইদেউ বহুত আহিছে দেই, হয় তামোলখন ল'লো ল'লো খালো।
বিহুৰ পলন্ত হলেও লগ জনালো দেই সদায়। আৰু আটাইতকৈ ডাঙৰ কথা, মোৰ জীৱনৰ চাগে প্ৰথম নমতা বিয়াত আহিছো মই, কিন্তু আকৌ তেনেকে আহি থাকিম, যিমান নেমাতিব সিমান আহিম দেই। ধন্যবাদ, বহুত ধন্যবাদ দেই। চাব এতিয়া গধূলিকে চাব, গধূলিকে দেখাব মেক মেজিক, মেক মেজিক এতিয়াই পাব, পাইছো দেই। দূৰত, বহুত দূৰত, ফটো এখন লওঁ, একেলগে আহাচোন কইনাৰ লগত লওঁ ফটো এখন, আহি অলপ ফটো এখন লওঁ, একেলগে ফটো এখন কইনাৰ লগত। এনেকেই কৰ, থাম্বছ আপ। আপুনি আহিলে প্ৰগ্ৰেম কৰিছে, প্ৰগ্ৰেম নাই।